নমস্কাৰ টাইম ইণ্টাৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। বানাৰস হিন্দু বিশ্ববিদ্যালয়ত এগৰাকী প্ৰবক্তাক লৈ যথেষ্ট বিতৰ্কৰ সূচনা হৈছিল। ডক্টৰ ফিৰোজ খানে সংস্কৃত বিভাগৰ প্ৰবক্তা হিচাপে যোগদান কৰাক লৈ বানাৰস হিন্দু বিশ্ববিদ্যালয় একাংশ ছাত্ৰই প্ৰতিবাদ কৰিছিল। এই প্ৰতিবাদকাৰীসকলৰ দাবী আছিল যে মুছলমান হৈ তেওঁ কিদৰে বানাৰস হিন্দু বিশ্ববিদ্যালয়ত সংস্কৃত পঢ়াব। কিন্তু ফিৰোজ খানৰ পিতৃৰ কথা আপুনি গম পালে, তেওঁ পৰিয়ালৰ কথা গম পালে আচৰিত হৈ পৰিব। ফিৰোজ খানৰ গাঁওখনে, তেওঁলোকৰ পিতৃয়ে আৰু পৰিয়ালে দাঙি ধৰিছে সমন্বয়ৰ এক সুন্দৰ নিদৰ্শন। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁলোকে বসবাস কৰে আৰু ফিৰোজ খানৰ পিতৃয়ে বিভিন্ন সময়ত কেৱল সংস্কৃত পঢ়াই নহয়, মন্দিৰে মন্দিৰে গৈ বিভিন্ন সময়ত ভজনো গায়। আমি দেখুৱাইছোঁ ফিৰোজ খানৰ ওপৰত প্ৰস্তুত কৰা এই বিশেষ প্ৰতিবেদন। বেনাৰস হিন্দু ইউনিভাৰ্চিটিত সংস্কৃতৰ এগৰাকী প্ৰবক্তাক লৈ বিতৰ্ক অব্যাহত আছে। এইগৰাকী ফিৰোজ খান, সৰুৰে পৰা ফিৰোজ খানে সংস্কৃতৰ চৰ্চা কৰিছিল আৰু যেতিয়া ফিৰোজ খানে বেনাৰস হিন্দু ইউনিভাৰ্চিটিৰ প্ৰবক্তাৰ বাবে আবেদন কৰিলে, তাক লৈ প্ৰতিবাদ কৰিলে একাংশ শিক্ষাৰ্থীয়ে। তেওঁলোকৰ দাবী, বেনাৰস হিন্দু ইউনিভাৰ্চিটিত ইছলাম ধৰ্মাৱলম্বী লোকে সংস্কৃত পঢ়াব নোৱাৰে আৰু ইয়াক লৈ কৰিছিল প্ৰতিবাদ। একমাত্ৰ মুছলমান হোৱাৰ বাবেই ফিৰোজ খানৰ নিযুক্তিক লৈ প্ৰতিবাদ কৰিছিল একাংশ ছাত্ৰই। সংস্কৃত বিভাগৰ বাবে এইগৰাকী ফিৰোজ খানে আবেদন কৰিছিল। সংবাদ মাধ্যমত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই ফিৰোজ খানে কৈছিল যে সৰুৰে পৰা সংস্কৃতৰ সৈতে তেওঁ সম্পৰ্ক আছে, আৰবীতকৈ সংস্কৃতহে তেওঁ বেছিকৈ জানে আৰু এই ঘটনাত তেওঁ যথেষ্ট মৰ্মাহত হৈছিল। ফিৰোজ খানৰ ঘৰ হৈছে ৰাজস্থানৰ জয়পুৰৰ পৰা কিছু নিলগত। ফিৰোজ খানৰ বাসগৃহ আৰু গাঁওখনৰ দৃশ্যাংশ দেখিলে আপুনিও আচৰিত হৈ পৰিব। এইগৰাকী ফিৰোজৰ পিতৃ ৰমজান খান আৰু ৰমজান খানে এইদৰে ভজন গাইছে। উত্তৰাধিকাৰী সূত্ৰে ফিৰোজৰে লাভ কৰিছিলে সংস্কৃতৰ চৰ্চা। ফিৰোজৰ পিতৃ ৰমজান খানেও সংস্কৃত পঢ়াই আহিছে। আৰু এই গাঁওখনত সকলোৱে সমিলমিলেৰে থাকে। কেৱল যে সংস্কৃতৰ চৰ্চা নাইবা ভজন গাই এনেকুৱা নহয়, ফিৰোজৰ পিতৃয়ে গোপালনো কৰে। ৰাজস্থানৰ সেই গাঁওখনত সমন্বয়ৰ এক সুন্দৰ নিদৰ্শন আছে। সকলো ধৰ্মাৱলম্বীৰ লোকে একেলগে তাত বসবাস কৰে। ফিৰোজৰ পিতৃয়ে যিদৰে নামাজ পঢ়ে, ঠিক একেদৰে সংস্কৃতৰো সাধনা কৰে। আৰু সেইগৰাকী ফিৰোজ খানকে বানাৰস হিন্দু ইউনিভাৰ্চিটিত এতিয়া যোগদান কৰিবলৈ দিয়া হোৱা নাই। আৰু ইয়াত দুখ প্ৰকাশ কৰিছে এইসকল গাঁওবাসীয়ে। সংস্কৃতিক বচ্চে সমজ নাই পাৰে, अगर वो उनके जब अंतर्मन में समझ में आ जाएगा, निश्चित रूप से आपके इस चैनल के माध्यम से अगर वो मेरी आवाज़ को सुन पाएंगे तो निश्चित रूप से इस बात को वो अंतर्मन में बिठाएं, उनमें परिवर्तन आ जाएगा। और मैं आपके चैनल के माध्यम से ये भी उन बच्चों को निवेदन करना चाहता हूँ कि डॉक्टर फिरोज के साथ में बैठ करके वो समन्वय की जो स्थिति बनती है, वार्ता जो कहें उसको, ये वो वार्ता उसके साथ में बैठ करके करे। जी अब्दुल कलाम जब हमारा राष्ट्रपति बन सकता है कि संस्कृत का शब्द जब देखते हैं, संस्कृत सनातन परंपरा से जो चली आ रही है, वेदों की जो वाणी है संस्कृत, लेकिन समस्या क्या हो रही है, लोग ये देखते हैं आज कौन नहीं पढ़ा रहा। आज चाहे राजस्थान यूनिवर्सिटी हो, चाहे कोई सी यूनिवर्सिटी हो, इसमें ये नहीं है कि जैसे कहते हैं कि साहब पुराने जमाने में रहती कि ब्राह्मण सिर्फ संस्कृत का ज्ञाता है, आज वो समय नहीं रहा। फिरोजर पित्रियो या कोई प्रतिक्रिया प्रकाश करिसे। उनका शायद परिवेश इसी तरह का रहा शुरू से कि जो जिसको पूर्वाग्रह कह सकते हैं, इसको जो चलता है वहाँ की जो प्रणाली है उसके अनुरूप ही वो सोच रहे होंगे, इस प्रकार विरोध कर रहे हैं। मैं तो यही करना चाहूँगा कि वो जो है ना, इस प्रकार का जो चिंतन करते हैं वो तो उनका एक विचार है, वो जैसा जो क्या सोच रखा है उन्होंने। बाकी मैं उनसे विनम्र यही प्रार्थना करता हूँ कि वो बच्चों को अपनी आत्मीयता प्रदान करें। ফিৰোজ খানৰ এই গাঁওখনে সমন্বয়ৰ এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে। এই সমূহ দৃশ্য দেখাৰ পিছত বেনাৰস হিন্দু ইউনিভাৰ্চিটিত প্ৰতিবাদ কৰি থকা ছাত্ৰসকলৰ চিন্তাৰ ওপৰতো প্ৰশ্ন উত্থাপিত হৈছে। একমাত্ৰ ধৰ্মৰ ভিত্তিতেই এগৰাকী ব্যক্তিয়ে কোনো ভাষা পঢ়াব নোৱাৰিব নেকি?
কোনো বিশ্ববিদ্যালয়ত যোগদান কৰিব নোৱাৰে নেকি? ভাৰতীয় সংস্কৃতি আৰু পৰম্পৰাক এইদৰে আদৰি লোৱা ফিৰোজ খানৰ এই পৰিয়ালটোৱে হৈছে সমন্বয়ৰ প্ৰতীক। পিছে ফিৰোজ খানৰ পিতৃয়ে কৃষ্ণৰ ভজন গোৱা এই দৃশ্য দেখিলে সকলোৱে ক'ব সমন্বয়ৰ প্ৰতীকেই হৈছে ভাৰতবৰ্ষ। ব্যুৰো ৰিপৰ্ট, টাইম 8।